শিলচৰত কালি যিটো ঘটনা সংঘটিত হৈছে সেই ঘটনা মই ভাবো নাগৰিকত্ব সংশোধনী আইনৰ বলবৎকৰণৰ পাছৰ এটা স্বভাৱগত প্ৰতিক্ৰিয়া তেনে এটা ঘটনা তেনে এটা কথা আশা নকৰাটোহে আচলতে অপ্ৰত্যাশিত কাৰণ আমি জানো যে যেতিয়া ভাৰতৰ স্বাধীনতা ঘোষণাৰ সময় আহিছিল সেই সময়ত এই অসমক লৈ বংগৰ টনা আজোৰা আৰম্ভ হৈছিল সেই সময়ৰ চিলেট কাছাৰ ত্ৰিপুৰা আৰু মণিপুৰক লৈ এখন সুকীয়া ৰাজ্য আৰু পশ্চিমবংগৰ লগত গোৱালপাৰা আৰু কোচবিহাৰ চামিল কৰি আন এখন ৰাজ্য গঢ়াৰ প্ৰস্তুতি চলিছিল যিটো সময়ত অৱশ্যে সেই সময়ৰ কেন্দ্ৰীয় মন্ত্ৰী ক্ষিতীশ নিয়োগী আৰু ডঃ শ্যামাপ্ৰসাদ মুখাৰ্জীয়ে তীৱ বিৰোধিতা কৰিছিল আৰু তেওঁলোকে বাঙালীসকলক ককৰথনাও কৰিছিল আৰু সেই ঘটনা তেনে এটা ঘটনা ঘটিলে অসমৰ প্ৰতি অন্যায় আৰু বিশ্বাসঘাতকতা কৰা হ'ব বুলিও সেই সময়ৰ এখন শ্বিলঙৰ জনসভাত ডঃ শ্যামাপ্ৰসাদ মুখাৰ্জীয়ে ৰাজহুৱাকৈ কৈছিল অৱশ্যে ডঃ মুখাৰ্জীয়ে ঊনৈছশ পঞ্চাশ চনত নিজৰ স্থিতি সলনি কৰিছিল মানে যে এই অসমৰ যি অসমীয়া ভাষা সেই অসমীয়া ভাষা আঁতৰাই বাংলা আৰু অসমীয়াৰ এটা সংমিশ্ৰিত দুয়োটাৰ সহাৱস্থানত গঢ় লোৱা এক নতুন উদ্ভাৱনাৰে এই ভূখণ্ডটোৰ ভাষিক গাঁথনি প্ৰস্তুত কৰিবলৈ প্ৰস্তাৱ আগবঢ়াইছিল আৰু সেই সময়ত তেওঁ ৰাজহুৱাকৈ কৈছিল যে এই ভূখণ্ডটোত থকা বাঙালীসকলৰ কাৰণেহে অসম পাকিস্তানৰ অন্তৰ্ভুক্ত হোৱা নাছিল আচলতে সেই কথাটোৰে তেখেতে আজিটো বাঙালী আধিপত্যবাদী মনোভাৱ সেইটো প্ৰকট কৰিছিল গতিকে তেনেধৰণৰ ঘটনা পৰিঘটনা কিছুমান বিগত সময়ছোৱাত ঘটিছে শিলচৰৰ কালি ঘটনাটোৰ কাৰণে সেইবাবে মই কেইগৰাকীমান প্ৰতিক্ৰিয়াশীল বাঙালীকে গৰিহণা দি বিষয়টো মীমাংসা হ'ব বুলি মই নাভাবো কাৰণ ওপৰলৈ যদি আমি থোৱাওঁ নিজৰ মুখতেই থু পৰিব অতি সাধাৰণ এটা কথা যে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল ঊনৈছশ সাতচল্লিশ চনত নিজৰ ভূখণ্ডত নিজৰ ভাষাটো চৰকাৰী ভাষা হিচাপে প্ৰয়োগৰ এখন আইন গৃহীত হৈছিল তাৰ তেৰ বছৰৰ পাছত আৰু সেই তেৰ বছৰৰ স্বাধীনতাৰ তেৰ বছৰৰ পাছত আইন প্ৰণয়ন হোৱা ভাষাটো আজি এষষ্ঠি বছৰে এই ভূখণ্ডটোৰ সকলো স্তৰতে সেই প্ৰয়োগ আইনৰ আধাৰত স্বীকৃত হোৱা নাই গৃহীত হোৱা নাই প্ৰয়োগ হোৱা নাই কাৰণ এই সময়ছোৱাত আমাৰ ইয়াত যিবোৰ চৰকাৰ আছে প্ৰত্যেকখন চৰকাৰেই অসমৰ চৰকাৰ অসমীয়া মানুহৰ চৰকাৰ নিজৰ ভাষাটো সঠিকভাৱে চৰকাৰী আইন এখন থকাৰ পাছতো প্ৰয়োগ কৰিব নোৱাৰাতো কেনেধৰণৰ প্ৰীতি কেনেধৰণৰ এক ৰাজনৈতিক মুনাফা অৰ্জন কৰি থকাৰ মনোভাৱ ইয়াত জড়িত হৈ আছে এইটো স্পষ্ট মই ভাবো যে বাঙালী ভাষাই যিধৰণৰ স্বীকৃতি এই ভূখণ্ডত লাভ কৰিছে সহযোগী ভাষা হিচাপে সি ভাৰতবৰ্ষ কিয় পৃথিৱীৰ ভিতৰতে বিৰল পৃথিৱীৰ আন কোনো অঞ্চলত সেই ভূখণ্ডটোৰ গৰিষ্ঠ সংখ্যক জনসমষ্টিৰ নিজৰ ভাষাক অতিক্ৰম কৰি বিভিন্ন কাৰণত অনুপ্ৰৱেশ ঘটা শৰণাৰ্থীসকলৰ ভাষাক শৰণাৰ্থীসকলৰ প্ৰধান ভাষাক গুৰুত্ব দি সেই অঞ্চলটোৰ ভাষা হিচাপে কোনো জাগ্ৰত চৰকাৰ এখনেই বা প্ৰশাসনিক ব্যৱস্থা এটা দিয়াৰ উদাহৰণ পৃথিৱীৰ কতো নাই গতিকে মই ভাবো এই বিষয়টো অসম চৰকাৰে মীমাংসা কৰিব পাৰে আৰু ৰাজ্যখনৰ চৰকাৰ এখনে নিৰ্দিষ্ট ভাষা আইনৰ আধাৰত এই ধৰণৰ বিষয়বোৰৰ মীমাংসাৰে তেনেধৰণৰ ভাষিক আগ্ৰাসন ভৱিষ্যতে নহ'বৰ কাৰণে কঠোৰ পদক্ষেপ ল'ব পাৰে মই আশা কৰিছো যে বৰ্তমানৰ চৰকাৰখনে এই ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা ল'ব আৰু একে সময়তে তাৰ সমান্তৰালভাৱে ঊনৈছশ ষাঠি চনৰ যিখন ৰাজ্যভাষা প্ৰয়োগ আইন সেই আইনখনৰ কাৰ্যকৰীতাৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা ল'ব